হে গাইজ, কি খবৰ? আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। পোনপ্ৰথমে মই মোৰ চেনেলৰ তৰফৰ পৰা আপোনালোকৰ সকলোকে অসমীয়া নৱবৰ্ষ আৰু ৰঙালী বিহু হিয়া ভৰা ওলগ যাচিলোঁ। ৰঙালী ৰঙেৰে ভৰি পৰক দেহা মন, আগন্তক দিনবোৰ হৈ পৰক ৰঙালী দৰেই ৰঙীন আৰু সুখ শান্তিৰে পৰিপূৰ্ণ, তাৰেই আন্তৰিক কামনা কৰিছোঁ। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অসমত জনপ্ৰিয় অভিনেত্ৰী আঙুৰলতা ডেকা আৰু জনপ্ৰিয় অভিনেতা আকাশদ্বীপ ডেকাৰ লভ ষ্টৰী। তেওঁলোকে 9 বছৰ দিন প্ৰেমৰ সম্পৰ্কত থাকি শেষত বিবাহপাশত আবদ্ধ হৈছিল, কিন্তু তেওঁলোক বৰ্তমান একেলগে নাথাকে। শুনিলো, আহকচোন তেওঁলোকৰ লভ ষ্টৰীটো আঙুৰলতা ডেকাৰ মুখেৰেই। যেতিয়া চিডি কৰি আছিলোঁ তেতিয়া অজানিতে নে কিবা এখন কৰিছিলোঁ চিডি এখন, তেতিয়া সেইদিনাখন আকাশ পালকোচে শ্বুটিং হৈছিলে। ফাৰ্ষ্ট লগ পাইছিলোঁ, দুদিন তিনিদিন গ'ল, এনেকৈ ফোন নম্বৰটো লোৱা হয়। আৰু তেওঁতো আৰু আকাশদ্বীপ মানে বহুত ফেমাছ ন, তেতিয়া আমি সোমাইছোঁ আৰু। চ' আকাশদ্বীপৰ লগত তেতিয়া এক্টিং কৰাৰ চবৰে এটা থাকে, গানত দেই, এক্টিং নহয় গানত, ইমান ভাল ডান্সাৰ। চ' লগ পালোঁ, লগ পোৱাৰ পিছত ফোন নম্বৰ ল'লোঁ, লাহে লাহে আৰু যিটো লোৱা যায় শ্বুটিঙত এইটো লোৱাই যায় আৰু ফোন নম্বৰবিলাক টাইমিংবিলাকৰ কাৰণে। তাৰপিছত প্ৰথম প্ৰপ'জ তেওঁ কৰিছিলে, কিন্তু মই কি কৰিলোঁ তেতিয়া নাকচ কৰিলোঁ, নাই যে মই এতিয়া কেৰিয়াৰ আছে, পঢ়া শুনা আছে, তেতিয়া মুভি এনেকৈ এতিয়া প্ৰেম ভৰা চকুলো এনেকুৱা টাইমত আছিলে। গতিকে মায়েও ক'লে, মানে মাহঁতে সদায় কয়, মোৰ মা দেউতা খুব মানে চিধা চাধা, তেতিয়া মই নাকচ কৰিলোঁ। গ'ল আৰু কথা, যোৱাৰ পিছত সি নিজৰ ভাগে গ'ল, মই মোৰ ভাগে আহিলোঁ, সিও বহুত কাম কৰিলে, ময়ো আহিলোঁ। ওলাই আহি আহি লাষ্টত আকৌ ভাগ্যদেৱী থিয়েটাৰত লগ পাইছোঁ। ভাগ্যদেৱী প্ৰথম তেতিয়া মোৰ, তাৰ তেতিয়া ছেকেণ্ড ইয়াৰ ভাগ্যদেৱী। চ' ভাগ্যদেৱী থিয়েটাৰত আকৌ পালোঁ, তেতিয়া তাৰো লাইফত কিবা কিবি ঘটি গ'ল, মোৰো লাইফত বহুত কিবা কিবি ঘটি গ'ল, যিটো সকলো কাহিনী কমন আৰু। চ' গৈ তেতিয়া যেতিয়া লগ পালোঁ, লগ পোৱাৰ পিছত আকৌ সেই কথাবিলাক আৰম্ভ হ'ল, হৈ হৈ তাৰপিছত আৰু দুয়োটাই মানে মেচিউৰ্ড, মানে তেতিয়া যেনে আমি এবাৰ ভাল সিদ্ধান্ত ল'বলৈ ষ্টাৰ্টিঙত দুয়ো কথা পাতিলোঁ, কথা পাতি মেলি আকৌ আৰম্ভ হৈ গ'ল। আৰু ভাগ্যদেৱীৰ সেইটো ইয়াৰো আমাৰ কাৰণে বহুত মানে প্ৰত্যাহ্বানৰ আছিলে, কাৰণ মানে তেতিয়া এনেকুৱা আছিলে, মোৰ আজিও মনত আছে, তেতিয়া ৰিপৰ্টাৰবিলাক মানে শিৱানন্দাহঁত আছিলে, ৰেজেক দা আছিলে, থিয়েটাৰত আমি একেলগে 4 বছৰ থাকিলোঁ, তেওঁ বেলেগেও থাকিলে, ময়ো বেলেগকৈ থাকিলোঁ। থিয়েটাৰত গৈ গৈ এটা সময়ত সিদ্ধান্ত ল'লোঁ, লৈ পেলাই খুব খৰধৰকৈ বিয়া পতা গৈছিলে বাৰু আমাৰ, আৰু পাতি পেলাই আজি এতিয়া ইয়াত ধৰি লোৱা আমি ভাগ্যদেৱী থিয়েটাৰত গৈছিলোঁ 2006-07ত, 2007ৰ পৰা এতিয়ালৈকে যিমান